नमस्कार সকলকে অসমীয়া নববৰ্ষ আৰু ৰঙালী বিহু শুভেচ্ছা জনালো। এই ভিডিঅ'টো মোৰ বিহুৰ প্ৰথম দিনাই হয়। অকণমান ব্যস্ত থকাৰ কাৰণে মই ভিডিঅ' আপোনালোকৰ কাৰণে আগবঢ়াব পৰা নাছিলোঁ। আমাৰ কাৰেংঘৰৰ বাখৰিত মুকলি বিহুৰ অকণমান আপোনালোকৰ কাৰণে আগবঢ়াই দিছোঁ। ভাবিছোঁ ভিডিঅ'টো সকলোৱে ভাল পাব আৰু লগতে বিহুৰ দিনা আমি পইতা ভাত খাবলৈ কি কি যোগাৰ কৰিছিলোঁ তাৰ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আহকচোন দেৰি নকৰি আমি ভিডিঅ'টো মাজলৈ যাওঁ। অকণমান বিহু চালেহে মনটো ভাল লাগে, সেইটো কাৰণে মই ভিডিঅ'টো প্ৰথমতে অকণমান বিহু আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। শিৱসাগৰ হাঁহচৰা বিহু হয়, বহুত ধুনীয়া লাগিছিলে বিহু যোৱা। এতিয়া মই পইতা ভাত খাবৰ কাৰণে কি কি যোগাৰ কৰিছোঁ আহোচোন চাওঁ। আমি ভিডিঅ'টো মাজলৈ যাওঁ। এইফালে মই আলু লৈ লৈছোঁ তিনিটা, এনেকৈ খুচি দিছোঁ। খুচি পেলাই আলুকেইটা মই জুইত পুৰি লৈছোঁ। এনেকৈ যদি আলুটো খুচি দিয়া হয় সোনকালে সিজে, সেইটো কাৰণে মই গোটেইকেইটা আলু এনেকৈ খুচি পেলাই জুইত পুৰি লৈছোঁ। পুৰা আলু সোৱাদেই বেলেগ। দুটা গৰৈ মাছ লৈ লৈছোঁ, এনেকৈ মই খৰিকাত দি এটা এটাকৈ পুৰি লৈছোঁ। পইতা ভাতৰ লগত গৰৈ মাছ পিটিকাটোও ভাল লাগে, সেইটো কাৰণে মই দুটা গৰৈ মাছ পুৰি লৈছোঁ। আৰু এইফালে এখন কেৰাহীত মই অকণমান মিঠাতেল গৰম কৰি লৈছোঁ। তেলখিনি গৰম হয় মানে এইফালে মই বেঙেনাকেইটা অকণমান মিঠাতেল সানি কটাৰীখনে অকিয়াই লৈছোঁ। তেতিয়া বেঙেনাকেইটা পুৰিলে সোনকালে সিজে, সেই এনেকৈ মই গোটেইকেইটা বেঙেনা অকিয়াই দিছোঁ। কেতিয়াবা বেঙেনাটো ফুটি যায়, সেইটো কাৰণে কটাৰীয়ে এনেকৈ অকিয়াই দিব লাগে বা খুচি দিব লাগে। খুচি দিলেও নুফুটে, নহ'লে কেতিয়াবা কিছুমান বেঙেনা ফুটি যায়, চব বেঙেনা নহয়, কেতিয়াবা ফুটি যায় সেইটো কাৰণে। আৰু অকিয়াই দিলে সোনকালে সিজেও, পুৰিবলৈও ভাল, সেইটো কাৰণে মই অলপ অলপ অকিয়াই দিছোঁ। আৰু এইফালে তেলখিনি গৰম হ'লত ইয়াত মই পিঁয়াজ আৰু বিলাহী ভাজি লৈছোঁ। সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিছোঁ। এতিয়া মই পিঁয়াজ আৰু বিলাহীখিনি গলি যোৱালৈকে ভাজি ল'ম। ইয়াত মই বনাম কণীৰ লগত সান্দহ গুড়ি। কণীৰ লগত সান্দহ গুড়িটো বনাই খাই পইতা ভাতৰ লগত ভাল লাগে, সেইটো কাৰণে মই কণীৰ লগত সান্দহ গুড়ি বনাম। এতিয়া মই কণীকেইটা ইয়াত দি দিছোঁ। পইতা
কণীকেইটা দিয়াৰ পাছত ভালকৈ লৰাই ইয়াত মই সান্দহগুড়িখিনি দি দিছোঁ। সান্দহগুড়ি মই দুচামুচ লৈছিলোঁ, অকণমান পানী দি পেলাই সানি লৈছোঁ। অকণমান পানী দি যদি সানি লোৱা হয় তেতিয়া ভাল হয় খাবলৈ, সেইটো কাৰণে, নহ'লে বেছি শুকান শুকান নিচিনা হৈ যায়। আৰু সান্দহগুড়িখিনি দিয়াৰ পাছত অলপ ভালকৈ ভাজিব লাগে, তেতিয়াহে অলপ টেষ্টটো ভাল হয়। যদি সান্দহগুড়িখিনি দিয়াৰ পাছত নমাই দিয়ে তেতিয়া সিমান টেষ্টটো ভাল নহয়, সেইটো কাৰণে মই অকণমান ভালকৈ ভাজি পেলাই এতিয়া নমাই দিছোঁ। আৰু সান্দহগুড়ি বহুত বেছি দিব নালাগে, বহুত বেছি দিলেও টেষ্টটো ইমান ভাল নাহে। মই দুচামুচেই দিছিলোঁ। এতিয়া মই একেখন কেৰাহীতে অলপমান মিঠাতেল গৰম কৰি পিঁয়াজখিনি মই ভাজি আছোঁ আৰু এইফালে মই বেঙেনাকেইটাও পুৰি আছোঁ। ইয়াত মই বনাম কণীৰ লগত আমলৈটো, সেইটো কাৰণে মই পিঁয়াজখিনি ভাজি আছোঁ। ইয়াত আৰু মই দি দিম কণবিলাহী। কণবিলাহীখিনি মই কেঁচাও আছিলে, কেঁচাও দি দিছোঁ আৰু মই গোটাই গোটাই দি দিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে কাটি দিব, কাটি দিলে ভাল, সোনকালে হেৰি হয়। মই গোটাকেই দি দিছোঁ আৰু ইয়াত অকণমান নিমখ আৰু হালধি দি দিছোঁ। নিমখ হালধি তেল পাই পেলাই কণবিলাহীকেইটা ভাগি যাব, সেইটো কাৰণে মই গোটাকেই দি দিছোঁ। এইফালে মই আলুকেইটাও ধুনীয়াকৈ সিজি গৈছে। বিলাহী আৰু পিঁয়াজখিনি ধুনীয়াকৈ গলি গ'ল। ইয়াত মই এতিয়া আমলৈটোপখিনি দি দিছোঁ। আমলৈটোপখিনি দিয়াৰ পাছত অকণমান লৰাই মই ইয়াত কণীকেইটা দি দিম। কণী মই এটাহে দিম, আমলৈটোপ কম আছিলে, সেইটো কাৰণে মই এটা কণী ইয়াত দি দিছোঁ। যদি কণীটো বেছি হয় আমলৈটোপতকৈ তেতিয়া টেষ্টটো ইমান ভাল নালাগে, সেইটো কাৰণে মই টোপখিনি কম কাৰণে এটা কণীয়ে দিছোঁ। আৰু এইখিনি মই ভালকৈ লৰাই পেলাই নমাই দিছোঁ। সকলোৱে বনাব জানে তথাপিতো মই কেনেকৈনো যোগাৰ কৰিছোঁ, কি যোগাৰ কৰিছোঁ, তাকে ভিডিঅ'টো আপোনালোকৰ আগত আগবঢ়াইছোঁ। আলুকেইটা বাকলি গুচাই মই এনেকৈ লৈ লৈছোঁ। সোৱাদ অনুসৰি নিমখ, পিঁয়াজ, ধনিয়া আৰু অকণমান কেঁচা মিঠাতেল দি দিছোঁ। আলু পিটিকাত অকণমান কেঁচা মিঠাতেল দি দিলে ভাল লাগে, সেইটো কাৰণে মই অকণমান কেঁচা মিঠাতেল দি এইখিনি ভালকৈ সানি লৈছোঁ। এতিয়া মই আলু পিটিকাখিনি হৈ গ'ল, এতিয়া মই বেঙেনা পিটিকাখিনি বনাই ল'ম। বেঙেনা পিটিকা বনাবৰ কাৰণে মই ইয়াত বেঙেনাকেইটা ভালকৈ বাকলি গুচাই ল'লোঁ। অলপমান নিমখ দি দিছোঁ, কেঁচা মিঠাতেল দি দিছোঁ। আপোনালোকে যিসকলে জলকীয়া ভাল পায় কেঁচা জলকীয়া ইয়াত কুটি দিব, বহুত ভাল লাগে। আৰু অকণমান মই পিঁয়াজ আৰু ধনিয়া দি দিছোঁ। যিসকলে জলকীয়া খায়, কিন্তু জলকীয়াটো দিবই, বেঙেনা পিটিকাত অকণমান কেঁচা জলকীয়া কুটি দিলে বহুত ভাল লাগে। সেনেকৈ মই বেঙেনা পিটিকাখিনি বনাই ল'লোঁ। আৰু এতিয়া মই মাছৰ পিটিকা বনাম। মাছৰ পিটিকা বনাবলৈ মই মাছটোৰ মূৰটো এনেকৈ এৰুৱাই দিছোঁ, মাথাটো, আৰু এনেকৈ দীঘল কাঁইটডালো এৰুৱাই দিছোঁ। গৰৈ মাছত বেছি কাঁইট নাথাকে, অকণমান দীঘল দীঘল কেইডালমানে কাঁইট থাকে, গোটেই কাঁইটকেইডাল মই এৰুৱাই লৈছোঁ। আৰু গৰৈ মাছৰ চাটনি বনালেও বহুত ভাল লাগে, এনেকৈ পুৰি পেলাই আপোনালোকে আদা নহৰু দি চাটনি বনাব পাৰে, তেনেকৈও বহুত ভাল লাগে। এনেকৈ মই গৰৈ মাছকেইটা কাঁইটকেইডাল এৰুৱাই লৈছোঁ আৰু এইখিনি এতিয়া মই ভালকৈ পিটিকি ল'ম। এতিয়া মই ইয়াত দি দিম পিঁয়াজ, ধনিয়া আৰু সোৱাদ অনুসৰি নিমখ দি পেলাই মই ভালকৈ সানি ল'ম। যদি আপোনালোকৰ ওচৰত মানধনিয়া থাকে তেতিয়া মিহিকৈ কুটি আপোনালোকে মানধনিয়া দি দিবচোন। এই গৰৈ মাছৰ পিটিকাত মানধনিয়াটো বহুত ভাল লাগে। মোৰ ওচৰত মানধনিয়া নাছিলে, সেইটো কাৰণে মই এইটো ধুনীয়াকৈ দি দিছোঁ। আপোনালোকৰ ওচৰত যদি থাকে মানধনিয়া দি দিব তেতিয়া বহুত ভাল লাগে। আৰু জলকীয়াটো আপোনালোকে যদি ভাল পায় দিব, মই জলকীয়া কথা আগতো কৈছোঁ, জলকীয়া দিলেও জ্বলাটো দিলেও বহুত ভাল লাগে। গোটেইখিনি পিটিকা বনোৱা হৈ গ'ল, গোটেই থালখন মই আপোনালোকৰ আগত সজাই দেখাইছোঁ। এয়া হৈছে আমলৈটোপ আৰু কণী ভাজি, এয়া আলু পিটিকা, এইফালে হৈছে সান্দহগুড়ি আৰু কণী ভাজি, আৰু এইফালে মাছৰ পিটিকা, আৰু এয়া হৈছে বেঙেনা পিটিকা। আৰু কেইজনীমান মোৱা মাছ মই ফ্ৰাই কৰি লৈছিলোঁ, বহুত ভাল লাগে মোৱা মাছটো এনেকৈ ফ্ৰাই কৰি ল'লে। আৰু লগতে মই পানী টেঙা আৰু এটা ভোট জলকীয়া। পইতা ভাতটো বনাবলৈ সকলোৱে জানে, তথাপিতো মই ভিডিঅ'টো দিছোঁ যেতিয়া আপোনালোকক কৈ দিছোঁ। আগদিনাখনি ৰাতিয়ে মই ভাতখিনি তিয়াই থৈছিলোঁ আৰু ভাতখিনি যেতিয়া আমাৰ লদা হৈ থাকে, লদাখিনি সদায় আমি হাতেৰে ভাঙিব লাগে, তেতিয়া পইতা ভাতটো বেছি টেষ্টি হয়। হেতাই ভঙাতকৈ হাতেৰে ভাঙিলে পইতা ভাতটো অকণমান ধুনীয়াকৈ টেঙা টেষ্টটো আহে। সেইটো কাৰণে পইতা ভাতখিনি পানী দিয়াৰ আগত হাতেৰে ভাঙি পেলাই তাৰপাছত পানীটো দিব লাগে। আৰু ভাতখিনিৰ লগত যদি অকণমান জহা চাউল মিহলি হৈ থাকে তেতিয়া জহা ভাত হ'লেতো বহুত ভাল হয়। যদি সম্পূৰ্ণ জহা ভাতো নহয়, অকণমান জহা চাউল মিহলি হৈ থাকিলেও ভাল লাগে পইতা ভাতটো। ইয়াত মই এতিয়া দি দিছোঁ অকণমান নিমখ আৰু কেঁচা মিঠাতেল, পিঁয়াজ আৰু ধনিয়া। ভাতখিনি অকণমান টেঙা টেষ্টটো আহিছে, সেইটো কাৰণে মই অকণমান নিমখ ছিটিয়াই দিছোঁ আৰু কেঁচা মিঠাতেল, পিঁয়াজ আৰু ধনিয়া। বহুত ভাল লাগে এনেকৈ খাই। এই বছৰটোত আপোনালোকে যদি পইতা ভাত খোৱা নাই, এনেকৈ পইতা ভাতটো বনাই খাব, বহুত ভাল লাগে। ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে ধন্যবাদ। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।